আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, এই 29 এপ্ৰিল 2022 শনি দেৱতা মকৰ ৰাশিত এৰি কুম্ভ ৰাশিত ভ্ৰমণ কৰিব। কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব, কোন কোন ৰাশি, তাৰ ওপৰত আজি আলোচনা কৰিম। ঠিক আছে, তো আমাৰ টপিকটো কি হ'ব যে শনিৰ ৰাশি পৰিৱৰ্তন। শনিৰ ৰাশি পৰিৱৰ্তন, ৰাশি পৰিৱৰ্তন। ঠিক আছে, শনি দেৱতাৰ ৰাশি পৰিৱৰ্তন কেতিয়া কৰিব? শনি দেৱতাৰ ৰাশি পৰিৱৰ্তন 29 এপ্ৰিল 2022 কেইটা বজাত কৰিব? ৰাতিপুৱা 7:53 শনি দেৱতা মকৰ ৰাশি এৰি কুম্ভ ৰাশিত ভ্ৰমণ কৰিব। ঠিক আছে, চাওক, প্ৰথমতে আমি জানিব লাগিব যে আজিৰ ডেটত শনি দেৱতা ক'ত আছে? মকৰ ৰাশিত আছে। তাৰমানে শনি দেৱতা আজি মকৰ ৰাশিত আছে। 29 এপ্ৰিল হোৱাৰ পিছত শনি দেৱতা ক'ত যাব? কুম্ভ ৰাশিত গুচি যাব শনি দেৱতা। ঠিক আছে, তো শনি দেৱতা যেতিয়া মকৰ ৰাশি এৰি কুম্ভ ৰাশিত যাব, কোন কোন নক্ষত্ৰৰ মাজেৰে ভ্ৰমণ কৰিব সেইটো জানো আহক। চাওক, কুম্ভ ৰাশি হ'ল ধনিষ্ঠাৰ দ্বিতীয় চৰণ থাকিব। তাৰপিছত শতবিশাৰ 4টা চৰণ গোটেই পাব। তাৰপিছত হ'ল পূৰ্ব ভদ্ৰা 3টা চৰণ শনি দেৱতাই পাব। তাৰমানে কি, শনি দেৱতা মংগলৰ নক্ষত্ৰত ভ্ৰমণ কৰি থাকিব। মংগলৰ নক্ষত্ৰত শনি দেৱতা ভ্ৰমণ কৰিলে কি হয়? মংগল কি হয়? ধনিষ্ঠা নক্ষত্ৰ এগ্ৰেছিভ হয়। তো শনি দেৱতা যেতিয়া মংগল নক্ষত্ৰৰ মাজেৰে ভ্ৰমণ কৰে, মানে ধনিষ্ঠাৰ মাজেৰে যেতিয়া ভ্ৰমণ কৰি থাকিব, তেতিয়া কি হোৱা থাকে? কমিউনিটি ক্লেছ হোৱাৰ সম্ভাৱনা থাকে। যুদ্ধ বিগ্ৰহ আদি দেখা পাইছে, সেইবিলাক হোৱাৰ সম্ভাৱনা থাকে। জাতিগত হিংসাগত ভাতৃঘাতী সংগঠন আদি হোৱা দেখা পোৱা যায়। সেইকাৰণে অলপমান নিজকে সাৱধান কৰি ৰাখিব লাগিব। কাৰণ কিয়, শনি দেৱতা যেতিয়া ধনিষ্ঠাত 3য় চৰণত গুচি যাব, তাৰমানে কি হ'ল বায়ু তত্ত্ব, 3য় চৰণটো হ'ল বায়ু, তেতিয়া কি হয়? স্প্ৰেডিং বেছি হ'ব। কাজিয়া পেচাল, ভুল বুজাবুজি এইবিলাক অলপমান বেছিকে বাঢ়ি যোৱাৰ সম্ভাৱনা থাকে। তো শনি দেৱতা মনত ৰাখিব যে শনি দেৱতা যিটো ৰাশিত থাকে তাৰ পৰা ক'ত ক'ত ভাল ৰিজাল্ট দিয়ে সেইটো কোৱা হয় অষ্টক বৰ্গ। ঠিক আছে, অষ্টক বৰ্গ অষ্টক বৰ্গৰ পৰা আমি গম পাম তাত এটা পাৰ্ট আছে যাক কোৱা হয় ভিন্নাষ্টক বৰ্গ। প্ৰত্যেকটো গ্ৰহৰে এটা এটা ভিন্নাষ্টক বৰ্গ থাকে। সেই ভিন্নাষ্টক বৰ্গ মতে ট্ৰেনজিটত ৰিজাল্ট দিয়ে, যিটো শনিৰ ভিন্নাষ্টক বৰ্গ বুলি কয়। শনিৰ ভিন্নাষ্টক বৰ্গ। শনি য'ত যিটো ৰাশিত আছে তাৰ পৰা ক'ত ক'ত ভাল প্ৰভাৱ দিয়ে? শনি যিটো ৰাশিত থাকে তাৰ পৰা 3rd হাউচ মনত ৰাখিব, 3rd হাউচত ভাল ৰিজাল্ট দিব। তাৰপিছত শনি দেৱতা 5th হাউচত ভাল ৰিজাল্ট দিব, 6th হাউচত ভাল ৰিজাল্ট দিব, আৰু শনি দেৱতা 11th হাউচত ভাল ৰিজাল্ট দিব। তাৰমানে কি কি ৰাশিত দিব? 3rd হাউচ, 5th হাউচ, তাৰপিছত 6th হাউচ আৰু 11th হাউচত শনি দেৱতাই ভাল ৰিজাল্ট দিব। মানে 3rd যদি চাওক কুম্ভৰ পৰা 1, 2, 3, তাৰমানে মেঘ ৰাশিৰ কাৰণে ভাল, মিথুন ৰাশিৰ কাৰণে ভাল, কৰ্কটৰ কাৰণে ভাল, আৰু ধনুৰ কাৰণে ভাল। তো এইকেইটা ৰাশি ভাল ৰিজাল্ট পাব। কি কি ৰাশি ভাল ৰিজাল্ট পাব? ইয়াতে মেঘ, কৰ্কট, তাৰপিছত মেঘ মিথুন, ক্ষমা কৰিব, মেঘ, মিথুন, কৰ্কট আৰু ধনু এইকেইটা ৰাশিৰ কাৰণে ভাল ৰিজাল্ট দিব। কিন্তু কিয়? চাওক, লগতেতো 4.5 ষ্টাৰ্ট হৈ যাব শনি দেৱতাৰ 4.5 ষ্টাৰ্ট হৈ যাব। কাৰ ষ্টাৰ্ট হ'ব? মীন ৰাশিৰ কাৰণে 4.5 প্ৰথম চৰণ 4.5 ষ্টাৰ্ট হ'ব। কুম্ভ ৰাশিৰ কাৰণে 2য় চৰণ চলি থাকিব, আৰু মকৰ ৰাশিৰ কাৰণে অন্তিম চৰণ 4.5 চলি থাকিব। ধনু ৰাশিৰ 4.5 শেষ হ'ব, আৰু লগতে মিথুন আৰু তুলা ৰাশিৰ ঢেইয়া শেষ হ'ব। তো মিথুন আৰু তুলা ৰাশিৰ কাৰণে ভাল, কাৰণ তেওঁলোকৰ পৰা শনি দেৱতা ছায়া গুচি যাব। তো কাৰ আকৌ 4.5 ষ্টাৰ্ট হ'ব? মীন ৰাশিৰ 4.5 যদি চাওঁ, 4.5 যদি চাওঁ, প্ৰথমতে কাৰ ষ্টাৰ্ট হ'ব? মীন ৰাশিৰ প্ৰথম চৰণ 4.5 ষ্টাৰ্ট হ'ব। ঠিক আছে, আৰু কুম্ভ ৰাশিৰ 2য় চৰণ 4.5 থাকিব, আৰু মকৰ ৰাশিৰ
মকৰ ৰাশিত তৃতীয় চৰণ চাৰে চাতি চলি থাকিব আৰু লগতে কৰ্কট আৰু বৃশ্চিক ৰাশিত ঢেইয়া ষ্টাৰ্ট হ'ব ঢেইয়া বুলি কয় কৰ্কট হ'ব কৰ্কট আৰু বৃশ্চিক ৰাশিত ঢেইয়া ষ্টাৰ্ট হ'ব এইকেইটা ৰাশিত ৰিজাল্ট পাব ভাল ৰিজাল্ট নাপায় শনি দেৱতাই যিটো ৰাশিত যায় সেইটো ৰাশিৰ শ্ল' কৰি পেলায় ৰিজাল্ট যিটো আশা থাকে ৰিজাল্ট হ'ব বুলি কামটো কি হয় পিছুৱাই লৈ গৈ থাকে আৰু যি ৰাশিত চাৰে চাতি পৰিব তেওঁলোকৰ অশান্তি আদি এনজাইটি আদি হোৱা দেখা পোৱা যায় ঠিক আছে কাৰণ কিয় শনিৰ কাম কি শনি ডাৰ্ক প্লেনেট ঠিক আছে শনি যিবিলাক গ্ৰহৰ লগত জুতি বান্ধি থাকে তেওঁলোকৰো ৰশ্মি খাই দিয়ে তো শনি যিটো ৰাশিত যায় সেই ৰাশিৰ কি হ'ব কাৰকত্ববিলাকক ঢিলা কৰি দিব ধীমা গতি কৰি দিব খুব লাহে কৰি দিব তেতিয়া কি হয় মানুহৰ এনেকুৱা লাগে যে ৰিজাল্ট নোপোৱা যেন লাগে তো শনি দেৱতাক এইখিনি সময়ত আমি কি কৰিব লাগিব শুশ্ৰূষা কৰিব লাগিব কেনেকে শনিৰ মন্ত্ৰ জাপ শনি মন্দিৰ বা বয়সিষ্ঠ পুৰুষ যদি থাকে বয়সিষ্ঠ কোনো পুৰুষ মহিলা যদি থাকে তেওঁলোকক আমি কি কৰিব লাগিব শুশ্ৰূষা কৰিব লাগিব চামৰাৰ বস্তু দান দিব লাগিব লোহাৰ বস্তু দান দিব লাগিব মন্ত্ৰ জপ তপ আদি যদি কৰা যায় তেনেহ'লে শনিৰ দুষ্প্ৰভাৱৰ পৰা বচা যায় মইতো আজিলৈকে দেখা নাই যে শনি দেৱতাৰ কাৰণে কোনোবা মানুহ বিৰাট ওপৰত গুচি গৈছে হয় ওপৰত যায় কিন্তু বেলেগ গ্ৰহৰো কাৰকত্ব থাকে শনি দেৱতাই যিমান পাৰে কামবোৰ শ্ল' কৰি দিয়ে সেইটো কাৰণে কালপুৰুষৰ পুষ্টিত শনি দেৱতাক দুখৰ গ্ৰহ প্লেনেট বুলি কৈছে প্লেনেট অফ চৰ' বুলি কৈছে মৃত্যুৰ গ্ৰহ আখ্যা দিয়া হয় কাৰণ কিয় মৃত্যু তুল্য কষ্ট দিয়ে তেতিয়া মানুহে শিকি যায় যে জীৱনটো কেনেকে চলিব লাগে অলপ পইচা দিও তেওঁলোকে শিকি যায় যাৰ চাৰে চাতি হৈ গৈছে বা চলি আছে তেওঁলোকক সুধিব তেওঁলোকৰ জীৱনৰ সংগ্ৰাম কেনেকুৱা চলি আছে জীৱন সংগ্ৰামত আনি দিয়ে শনি দেৱতাই সেইটো কাৰণে মই কোৱা নাই যে শনি দেৱতা বেয়া প্লেনেট নহয় কিন্তু শনি দেৱতাই মানুহক শিকাই দিয়ে যে জীৱনটো কেনেকে জীয়াব লাগে কম সাধনতো কম বস্তুটো কেনেকে জীৱনটো চলিব পৰা যায় শনি দেৱতাই সেই বস্তুটো শিকাই দিয়ে তো এতিয়া আমি গম পালো যে শনি দেৱতা ক'ত কি ৰিজাল্ট দিব এতিয়া আমি চাওঁ যে শনি দেৱতা 29 এপ্ৰিল 2022 7:53 শনি দেৱতা সোমাই যাব ঠিক আছে মকৰ ৰাশিত সোমাই যাব কিন্তু তাৰ পিছত চাব যে যেতিয়া জুনৰ 5 তাৰিখ পৰিব জুনৰ 5 তাৰিখে ৰাতিপুৱা 3:18 শনি দেৱতা আকৌ বক্ৰী হ'ব জুন 5 3:18 AM শনি দেৱতা এগেইন বক্ৰী হ'ব কেতিয়ালৈকে বক্ৰী থাকিব যে 23 এপ্ৰিল 2022 লৈকে এতিয়ালৈকে থাকিব 23 অক্টোবৰ 2022 লৈকে 23 অক্টোবৰ 2022 লৈকে শনি দেৱতা বক্ৰী থাকিব তাৰমানে শনি দেৱতা আকৌ কি কৰিব কুম্ভৰ পৰা আকৌ ই মকৰত আহিব মকৰত ৰিটাৰ্ণ আহিব তাৰমানে শনি দেৱতা উল্টা চাল খেলিব মানে বক্ৰী হ'ব পিছুৱাই আহিব তাৰপিছত কি হ'ব শনি দেৱতা পাৰ্মানেণ্টলি কেতিয়া আকৌ কুম্ভ ৰাশিত গুচি যাব পাৰ্মানেণ্টলি মাৰ্গী কেতিয়া হ'ব মাৰ্গী মানে আগুৱাই যোৱা মাৰ্গী কেতিয়া হ'ব 17 জানুৱাৰী 2023 শনি দেৱতা পুনৰ মাৰ্গী হ'ব ঠিক আছে শনি দেৱতা পুনৰ মকৰ ৰাশি এৰি কুম্ভ ৰাশিত ভ্ৰমণ কৰিব কেইটা বজাত ভ্ৰমণ কৰিব সন্ধিয়া 6টা বজাত তাৰপিছত 6:03 PM মানে সন্ধিয়া মকৰ ৰাশি এৰি কুম্ভ ৰাশিত ভ্ৰমণ কৰিব PM মকৰ ৰাশি এৰি আকৌ কুম্ভ ৰাশিত ভ্ৰমণ কৰিব তাৰপিছত আকৌ তেওঁ শনি দেৱতা বক্ৰী নহয় শনি দেৱতা যেতিয়া 5 জুনৰ পৰা 23 অক্টোবৰলৈকে যেতিয়া বক্ৰী থাকিব এই টোটেল ডিউৰেশ্যনটো কিমান থাকিব 140 ডেজ 140 দিন শনি দেৱতা বক্ৰী হয় মনত ৰাখিব এইটো ইউনিভাৰ্চেল হয় ইয়াত কোনো চেঞ্জেছ নাই শনি দেৱতা 140 দিন বক্ৰী থাকে তো জুনৰ 5 তাৰিখৰ পৰা 23 অক্টোবৰলৈ শনি দেৱতা বক্ৰী থাকিব তাৰপিছত আকৌ জানুৱাৰী 17 তাৰিখে শনি দেৱতা আকৌ কুম্ভ ৰাশিত ভ্ৰমণ কৰিব তাৰপিছত আকৌ শনি দেৱতা ৰিটাৰ্ণ আৰু মকৰ ৰাশিত নাহে কুম্ভ ৰাশিৰ পৰা মাৰ্গী হ'ব তো এনেকৈ আমি শনি দেৱতাৰ ৰাশি পৰিৱৰ্তনৰ বিষয়ে জানিব পাৰোঁ শনি দেৱতাই কি ৰাশিত ভাল ৰিজাল্ট দিয়ে শনি দেৱতা য'ত মুভ কৰিছে তাৰ পৰা 3rd হাউচ
5th হাউচ 6th হাউচ আৰু 11th হাউচত ভাল ৰিজাল্ট দিয়ে একৰ্ডিং টু শনিৰ বিন্যাস্তক বৰ্গ ঠিক আছে কিন্তু তথাপিও কৰ্কট ৰাশিত অলপ বিশেষ সাৱধান ৰাখিব যে কাৰণ কৰ্কট ৰাশিত তো শনি দেৱতা ভাল ৰিজাল্ট চলিব লগতে ঠেইয়াও চলি থাকিব সেইকাৰণে মিক্স ৰিজাল্ট আদি পাব কিন্তু বাকী এটা ৰাশিৰ কাৰণে ইমান বেয়া নহয় আৰু যিটো ৰাশিত শনি দেৱতাৰ যথেষ্টখিনি বেয়া প্ৰভাৱ থাকিব সেই ৰাশিটো হ'ল বৃশ্চিক ৰাশি বৃশ্চিক ৰাশিৰ কাৰণে অলপমান সাৱধান হোৱা দৰকাৰ তেওঁলোকে এক্সট্ৰা প্ৰিকুৱেশ্যন ল'ব মানে বৃশ্চিক ৰাশিত অলপমান এক্সট্ৰা প্ৰিকুৱেশ্যন লোৱা দৰকাৰ হ'ব তো শনি দেৱতাক যিমান পাৰে সন্তুষ্ট কৰিব কাৰণ ডাৰ্ক প্লেনেট হয় তেওঁ যিটো লুমিনেৰী এৰিয়ে নিদিয়ে পোহৰ নেৰে বেলেগৰ পোহৰবিলাক উল্টা তেওঁ লৈহে লয় তো সেইটো কাৰণে তেওঁ কামবিলাক কি কৰে খুব ঢিলা হৈ যায় ধীমা গতিত চলে লাহে লাহে চলে তাৰ কাৰণে মানুহৰ বহুত ফাৰ্ষ্ট্ৰেশ্যন অহা দেখা পোৱা যায় সেইকাৰণে শনি দেৱতাৰ দান দক্ষিণা কৰক বা শনি মন্দিৰ আদি দৰ্শন কৰক বা বুজুৰ্গ যিবিলাক কয় বয়োজ্যেষ্ঠ পুৰুষ যিবিলাক আছে তেওঁলোকক শুশ্ৰূষা কৰিব চামৰাৰ বস্তু লোহাৰ বস্তু আদি দান দক্ষিণা কৰি থাকিলে শনি দেৱতাৰ এই শ্ল' প্ৰচেছৰ পৰা নিজকে বচাব পৰা যায় তো এই আছিল চিম্পলি যে শনি ৰাশি পৰিৱৰ্তনৰ ওপৰত বৰ বিশেষ শনি দেৱতাৰ বৰ বেছি মই আশা নকৰোঁ নিজেও কাৰণ কিয় বহুত শনি দেৱতাৰ পৰা আশা কৰি লাভ নাই কাৰণ শনি দেৱতাই যিমানে ভালেই নহওক কুণ্ডলীখনত তেওঁ কামবিলাক শ্ল' কৰে তো এইখিনি আছিল ক'বলগীয়া তো আজিৰ ভিডিঅ' ইয়াতে বিৰাম দিলোঁ যদি ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব